হেল্ল' এভৰিৱান, কেনে খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে। ভালে কুশলে থাকক, ভালে কুশলে থকাটোকে বিচাৰোঁ। আৰু মই শিক্ষা আপোনালোক সকলোকে মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজিয়ে বাৰান্দাত বহি পেলাই একদম ভিডিঅ'টো অপেনিং কৰিছোঁ। যিহেতু বহুত গৰম পৰিছে, 4দিনমান ধৰি একদম গৰমে পূৰা দহিছে সকলোকে। এতিয়া ভাটিবেলা সময়ত মহ এটা আহিছোঁ। এতিয়া ভাটিবেলা সময়ত ভাবিছোঁ অকণমান ঠাণ্ডা পৰিছে, গতিকে বাৰান্দাতে অকণমান বহিছোঁহি আৰু ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। আজি বনাবলৈ লৈছোঁ মই পেষ্টি বনামগৈ এতিয়া। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব আপোনালোকে। আৰু চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মোৰ চেনেলটোক মৰম দিব, চেনেহ দিব, চব দিব আৰু দি পেলাই একদম আগুৱাই লৈ গৈ থাকক, যাতে মোৰ চেনেলটো যাতে আগবাঢ়ি যাব পাৰে। আৰু মোৰ ভিডিঅ'বোৰ চাই পেলাই আপোনালোকে কেনেকুৱা পাইছে মোক কমেণ্টৰ যোগেৰে জনাব। তেতিয়া মই গম পাম আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছেনে নাই। আৰু আপোনালোকৰ কমেণ্টবোৰ কৰিব, তেতিয়া মোৰ ভাল লাগে। আপোনালোকৰ এটা এটা কমেণ্টে মোৰ ভিডিঅ' বনোৱাত বহুত সহায় হয় আৰু এটা এটা ভিউজে। গতিকে মই ভিডিঅ' আপলোড দিয়াৰ পিছতে ভিউজবোৰ চাওঁ, কিমান আহিছে, কেইটা আছে। আৰু যেতিয়া মানে এনেকৈ চালে ভাল লাগে আৰু যে মানুহে চাইছে, তেতিয়া মই আৰু এটা মানে ভিডিঅ' বনাবলৈ মোৰ উৎসাহটো আহে। গতিকে আপোনালোকে মৰমবোৰ দিব আৰু মোৰ চেনেলটো আগুৱাই নিয়াত সহায় কৰিব। তেনেহ'লে ব'লক দেৰি নকৰি আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। পেষ্টি বনাবৰ কাৰণে এয়া চাওক, মই প্ৰথমতে 3 পিচ ব্ৰেড লৈছোঁ। 3 পিচ নহয়, কেইপিচমান লৈছোঁ বাৰু। এয়া ব্ৰেড লৈ ল'লোঁ। ব্ৰেডৰ প্ৰথমতে মই ছাইডৰ যে ৰঙা ৰঙা অংশখিনি সেইখিনি কাটি দিলোঁ। কাটি দি পেলাই একদম ধুনীয়াকৈ লৈ লৈছোঁ। দুটা বনাম, গতিকে মই 3 পিচকৈ ধুনীয়াকৈ থৈ দিছোঁ। আৰু এয়া চাওক, এতিয়া লৈছোঁ এটা মই এই কেক টিনটোকে মই লৈ লৈছোঁ বাৰু। কিন্তু আপোনালোকে যদি এনেকুৱা নাথাকে তেনেহ'লে এটা এনেকুৱা চাইজৰ বাচন ল'ব। এখন এনেদৰে থাল উবুৰিয়াই দিব, যাতে ধুনীয়াকৈ এনেকৈ হেৰি হয় যে টাৰ্ণ টেবুলৰ নিচিনা হয়। এনেকৈ লৰাই লৰাই ঘূৰাই ঘূৰাই বনাবলৈ ভাল হয়, সুবিধা হয়। গতিকে এইখন মই এনেকৈ বনাই ল'লোঁ, আপোনালোকেও ল'ব পাৰে। আৰু এতিয়া লাগিব আমাক এটা হুইপ ক্ৰীম। গতিকে এয়া হুইপ ক্ৰীম লৈছোঁ, ক্ৰীম বেল ভেনিলা ফ্লেভাৰৰ হুইপ ক্ৰীম হয় এইটো। অলপমান আপোনালোকে ফ্ৰিজৰ পৰা উলিয়াই পেলাই নৰ্মেল টেম্পাৰেচাৰলৈ আনি ল'ব যেতিয়া হুইপ কৰিব। তাৰপিছতে চাওক, এইটো খুলি লৈছোঁ। আৰু এতিয়া ইয়াৰ পৰা অলপমান উলিয়াই লৈছোঁ। গোটেইখিনি যিহেতু আমাক দৰকাৰ নাই, গতিকে অলপমান উলিয়াই আকৌ মই এইটো লগে লগে বন্ধ কৰি আইচিঙত ৰাখি দিম, নহ'লে বেয়া হৈ যাব। তাৰপিছত এডাল এয়া চাওক, ইলেক্ট্ৰিক বিটাৰেৰে মই প্ৰথমতে 2 মিনিটমান সময় ল' প্ৰেছত দি লৈছিলোঁ। তাৰপিছত হাই দি পেলাই এইখিনি একদম পূৰা হাই স্পীডত দি পেলাই 5 মিনিটমান সময় বিট কৰি ল'লোঁ। এয়া চাওক কি ধুনীয়া ডাঠ হৈ পৰিলে এইখিনি। আৰু এইটো চাব উৰিয়াই দিব, যাতে এইখিনি যেতিয়ালৈকে তললৈ এনেকৈ নামি নাহে, জানিব এইখিনি হৈ গ'ল। আৰু এয়া চাওক, এটা জুম নিচিনা হৈছে, দেখিছেনে? এইটো এনেকৈ চাব লৰিছে নেকি। যদি নলৰে তেনেহ'লে জানিব আমাৰ হুইপ ক্ৰীমখিনি ৰেডি হৈ গ'ল। আৰু এতিয়া লাগিব আমাক এয়া চুগাৰ চিৰাপ, মানে চেনি পানী। তাৰপিছতে সেই থালখন যে লৈছিলোঁ তাতে অকণমান ক্ৰীম লগাই দিছোঁ, যাতে ব্ৰেডখন ইফালে সিফালে বাগৰি নাযায়, পিছল খাই নাযায়। গতিকে এতিয়া ব্ৰেড পিচ দি দিলোঁ। দিয়াৰ পিছত এতিয়া ইয়াতে দি দিছোঁ চেনি পানীখিনি যে লৈছিলোঁ সেইখিনি। চেনি পানীখিনি দিয়াটো একেবাৰে আপোনালোকে নাপাহৰিব, চেনি পানীটো দিবই লাগে, তেতিয়াহে কেকটো মানে ছফ্ট হ'ব। তাৰপিছত ইয়াৰ ওপৰতে অলপমান ক্ৰীম দি পেলাই এটা লেয়াৰ বনাই দিছোঁ। এইখিনি ইমান বেছিকৈ সমান কৰি নাথাকিলেও হয়, অলপমান এনেকৈ মিলাই দিব চুকলৈকে লাগাকৈ। তাৰপিছত ইয়াৰ ওপৰতে আকৌ আন এপিচ ব্ৰেড দি লেয়াৰটো হয় এইটো। এয়া চাওক, 2 নম্বৰ ব্ৰেড পিচ দিয়াৰ পিছত আকৌ মই ইয়াতে চেনি পানী ব্যৱহাৰ কৰিম। চেনি পানীটো দিলেহে কেকটো কোমল হ'ব, সেইটো কথা আপোনালোকে নাপাহৰিব, চেনি পানীটো দিবই। তাৰপিছত এয়া চাওক, চেনি পানী দিয়াৰ পিছতে ক্ৰীমখিনি দিব। ক্ৰীমখিনি দি পেলাই অকণমান সমান কৰি দিব। মই কৈছোঁ ভিতৰৰ ছাইডটো ইমান সমান কৰি থাকিব নালাগে, অকণমান ছাইডে ছাইডে এনেকৈ লগাই দিব। দিয়াৰ পিছতে আকৌ ওপৰত যেতিয়া ব্ৰেড পিচ দিয়া যায় তেতিয়া এনেও সমান হৈয়ে যাব। গতিকে এয়া চাওক, এয়া দেখিলেনে? এনেকৈ মই সমান কৰি দিলোঁ। আৰু ইয়াৰ ওপৰতে দি দিম এতিয়া 3 নম্বৰ ব্ৰেড পিচ দিওঁতে একদম সাৱধানেৰে চাই ল'ব, যাতে সমান হৈছেনে নাই গোটেইকেইপিচ ব্ৰেড, নহ'লে কেকটো বেকা হৈ যাবগৈ। গতিকে সেইটোও চাই ল'ব। আৰু এয়া চাওক, ইয়াৰ 3 নম্বৰ ব্ৰেড পিচৰ ওপৰতো দেখিছেনে চেনি পানীটো দি দিছোঁ। একদম চুকে কোণে পৰাকৈ ধুনীয়াকৈ দিব ব্ৰেড পিচ। তাৰপিছত এয়া আকৌ ওপৰতে লেয়াৰটো দি দিলোঁ। ওপৰৰ লেয়াৰটো অকণমান ডাঠকৈ দিব। এয়া চাওক, ওপৰৰ লেয়াৰটো ধুনীয়াকৈ ডাঠকৈ দি দিছোঁ আৰু সমান কৰি দিছোঁ। দিয়াৰ পিছত এইখিনি আকৌ ছাইডটো সমান কৰি দিব ভালকৈ। যদি পাতল হৈ থাকে তেনেহ'লে অকণ অকণ ক্ৰীম লগাই ল'ব।
এয়া চাওক বেছি এয়া ধুনীয়াকৈ মই ছাইডটো মুচি ল'লোঁ বেছি ইমান সমান নহ'লে গতিকে মই এডাল স্কেপাৰ লৈছোঁ আৰু এই মিহি ছাইডটো দি পেলাই এনেকৈ আগ মাৰি দিছোঁ এনেকৈও কেকটো বহুত ধুনীয়া লাগে যদি আপোনালোকে বেছি সমান কৰিব নিবিচাৰে তেনেহ'লে এনেকৈ কৰিব পাৰিব তাৰপিছত মই 2 নম্বৰ কেকটো বনাবলৈ এয়া ৰেডি কৰি লৈছোঁ অকণমান হুইপ ক্ৰীম তলত লগাই দিছোঁ মানে শ্বপিং বৰ্ডখনতে বনাইছোঁ দেই এইবাৰ তাৰপিছত এয়া চাওক ব্ৰেড পিচ দি পেলাই আকৌ চেনি পানী লগাই দিছোঁ সেই একেটা প্ৰচেছতে মানে এইটো কেকো মই ৰেডি কৰি ল'ম এয়া ক্ৰীম দিলোঁ ক্ৰীমৰ ওপৰত আকৌ ব্ৰেড পিচ দিলোঁ ব্ৰেড পিচ দিয়াৰ পিছত আকৌ মই চেনি পানী লগাম এয়া চেনি পানীটো একদম স্কিপ নকৰিব এইটো নেপাহৰিব চেনি পানীটো লগালেহে কিন্তু মই আকৌ কৈছোঁ তেতিয়াহে মানে কেকটো কোমল হ'ব কেকেই হওক বা ব্ৰেডেই হওক চেনি পানীটো লগাবই লাগে তাৰপিছত এয়া আকৌ মই ক্ৰীম অলপমান দি দিলোঁ দি পেলাই সমান কৰি দিলোঁ অকণমান সমান কৰি দি পেলাই এতিয়া 3 নম্বৰ যি পিচ ব্ৰেড সেই পিচ দি দিম একেবাৰে লাষ্টৰ তাৰপিছত আকৌ অকণমান চেনি পানী দিলোঁ দিয়াৰ পিছত এতিয়া ক্ৰীম দি পেলাই এতিয়া ঢাকি দিলোঁ আৰু ওপৰৰ লেয়াৰটোৱে অলপমান ক্ৰীম সৰহকৈ দিব লাগে তাৰপিছত এয়া চাইডেও ক্ৰীমখিনি লগাই ল'লোঁ এয়া চাওক গোটেইকেইটা চাইডতে মই ক্ৰীম অলপকৈ লগাই লৈছোঁ একদম সহজ হয় আপোনালোকে ঘৰতে এনেকৈ বনাই পেলাই খাব পাৰিব ল'ৰা ছোৱালীও ভাল পাব আৰু ডাঙৰেও ভাল পাব এয়া চাওক দিয়াৰ পিছত এনেকৈ লাহেকৈ পেলেট নাইফখনেৰে এনেকৈ দিছোঁ আৰু সমান হৈ গৈছে এইটো মই প্লেইনকেই বনাম এয়া স্কিপাৰডাল ব্যৱহাৰ নকৰোঁ এয়া চাওক কি ধুনীয়া প্লেইন হৈ গৈছে দেখিছেনে ছাইডটো ধুনীয়াকৈ মুচি চাফা কৰি ল'লোঁ আৰু এতিয়া ওপৰতে এপাহ যিহেতু ফুল দিব লাগিব গতিকে এটা পাইপিং বেগ লৈছোঁ আৰু এটা নিজুল ভিতৰত ভৰাই লৈছোঁ লৈ পেলাই এয়া চাওক ৰেডি কৰি লৈছোঁ আৰু গ্লাছটোত দি পেলাই এনেকৈ মুকুতাই দিছোঁ তেতিয়া মানে ক্ৰীমখিনি ভৰাবলৈ সুবিধা হয় আৰু তাৰপিছত এয়া ক্ৰীমখিনি যে বগা আৰু কেকটো যিহেতু বগা গতিকে ভাবিছোঁ কেকটো অকণ ৰঙীন কৰি দিওঁ এয়া ৰেড কালাৰৰ অকণমান মই ফুড কালাৰ দি দিছোঁ 2 টোপালমান দি পেলাই এইখিনি মিক্স কৰি দিছোঁ এয়া দেখিছেনে কি ধুনীয়াকৈ মিক্স হৈ গৈছে ৰঙাও হৈ গৈছে এয়া চাওক এইখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল এতিয়া গ্লাছটোত দি দিছোঁ গোটেইখিনি গ্লাছটোলৈ ভৰাই লৈছোঁ এতিয়া উলিয়াই ল'লোঁ লৈ পেলাই এনেকৈ অলপমান মুকুতাই দিম আৰু ক্ৰীমখিনি যে অকণমান ঢিলা হৈ আছিলে গতিকে ওলাই পৰিলে গতিকে এতিয়া এইটো অকণমান সময় ফ্ৰিজত থৈ দিওঁ যাতে টান হওক আৰু কেকটো থৈ দিলোঁগৈ মই ফ্ৰিজত 2টা কেক আৰু এয়া চাওক মই ফ্ৰিজৰ পৰা এতিয়া কেকটো উলিয়াই আনিছোঁ আৰু ক্ৰীমখিনিও উলিয়াই আনিলোঁ এতিয়াহে ফুল বনাবৰ কাৰণে মানে ডাঠটো হৈছে আৰু মানে ক্ৰীমখিনি অকণ টান হ'ব লাগে এতিয়া এয়া চাওক অকণমানকৈ দবাই দিছোঁ প্ৰেছ কৰি দিছোঁ আৰু এয়া চাওক ধুনীয়া এপাহ ফুল হৈ গৈছে দুপাহকৈ মই ফুল দিছোঁ এইকাৰণে কাৰণ মই পেষ্ট্ৰি বনাম যে মাজেদি কাটি দিলে মানে দুটাত দুপাহ হৈ যাব গতিকে মই দুপাহ সেনেকৈ দি লৈছোঁ এয়া চাওক 2টাতে ফুলকিপা বনোৱা হৈ গ'ল এতিয়া আছিলে মোৰ তাতে চুগাৰ বল গতিকে ভাবিছোঁ অকণ চুগাৰ বল দি দিওঁ ইয়াতে কেইটামান তেতিয়া দেখিবলৈ কেকটো আৰু অকণমান সুন্দৰ লাগিব গতিকে 2টামান চুগাৰ বল ছটিয়াই দিছোঁ ওপৰত 2টা কেকতে এয়া দেখিছেনে কি ধুনীয়া লাগিলে এতিয়া কেকটো এতিয়া মই একদম মস্ত চাকু এখন আনিছোঁ আৰু পেষ্ট্ৰি আকাৰটো দি দিওঁ আৰু কেকৰ ভাবিছোঁ এয়া চাওক কাটিছোঁ কি ধুনীয়া হৈছে দেখিছে কোমল হৈছে আৰু ছফ্ট হৈছে এয়া চাওক মাজৰ লেয়াৰটো আপোনালোকক দেখুৱাই দিছোঁ এয়া দেখিছেনে কিমান ধুনীয়া হৈছে ব্ৰেডেৰে বনোৱা নিচিনা লাগাই নাই কেকেৰে বনোৱা নিচিনাই লাগিছে আৰু আনটো কাটি লৈছোঁ কেক পেষ্ট্ৰি আকাৰ দি লওঁ এয়া চাওক কি ধুনীয়াকৈ কটা গৈছে এয়া দেখিছেনে কিমান ধুনীয়াকৈ কাটা গ'ল বৰ ধুনীয়া হৈছে পেষ্ট্ৰি কিপিচ মোৰ মতে আপোনালোকে কেনেকুৱা পাইছে জনাব কমেণ্টত একদম সহজ হয় বনাবলৈ আৰু এয়া এপিচ মই এয়া চাৰ্ভ কৰিছোঁ আপোনালোকক দেখুৱাম এপিচ কাটি পেলাই কেনেকুৱা হৈছে আৰু এয়া চাওক কেক পিচ মই আনি পেলাই থৈছোঁ আৰু আপোনালোকক মই ওচৰৰ পৰা দেখুৱাইছোঁ কেক পিচ চাওক কিমান ধুনীয়া হৈছে লেয়াৰকেইটা চাওক ভিতৰৰ ব্ৰেডেৰে বনোৱা নিচিনা লাগাই নাই নহয়নে বাৰু কেকেৰে বনোৱা নিচিনাই লাগিছে ইমান ধুনীয়া হৈছে আৰু আনটো কেকো যে কাটিছিলোঁ সেইটো চাওক কি ধুনীয়া হৈছে সেইটো
আপোনালোকে কমেণ্টত জনাব দেই কেনেকুৱা হৈছে পেষ্ট্ৰিকেইটা। আৰু এতিয়া মই এপিচ আপোনালোকক কাটি দেখুৱাইছোঁ, এয়া চাওক কি ধুনীয়া ছফ্ট হৈছে, খাই কিন্তু বহুত মজা লাগিছে। আপোনালোকেও এনেকৈ বনাই খাব। আৰু এপিচ কাটি দেখুৱাইছোঁ, এয়া চাওক কি ধুনীয়া কোমল হৈছে দেখিছে। এয়া এনেদৰে আপোনালোকেও বনাব দেই ঘৰত, আৰু ল'ৰা ছোৱালী বহুত খাই ভাল পাব আৰু ডাঙৰেও বহুত ভাল পাব খাবলৈ। এয়া কেক আমাৰ একদম ৰেডি হৈ গ'ল, এপিচ খায়ো দেখুৱাই দিলোঁ, বহুত ভাল লাগিলে। আশা কৰোঁ আপোনালোকেও এনেকৈ বনাব বুলি। আৰু মোৰ ভিডিঅ'টো আশা কৰিছোঁ আপোনালোকে চাই ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট এটাও কৰিব। ক'ৰ পৰা চাই আছে সেইটোও লিখি দিব। তাৰপিছত আৰু তেনেহ'লে চেনেলটো, আৰু যদি আপোনালোকে নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব।